মা, ভনী, প্রেমিকা, কিমান যে রূপ নারীর, কিমান যে দায়িত্ব, কিন্তু কিন্তু এয়া জানো প্রেম? না জানো কি হল, আজিও একো নকয় নেকি? কি কম, ভাবিয়ে পোৱা নাই দেখোন, শব্দবোৰৰ যে ইমান নাটনি চলিছে নহয়। তুমি সঁচাকে কৈছানে? ইয়াক তুমি প্ৰেম বুলি ক'ব পাৰা অথবা আন কোনো নামো দিব পাৰা, কিন্তু শুনাচোন, মই নকলেও তুমি জানো বুজি নাপাবা। তই এই বলিয়ালিবোৰ নকৰিবি দ্ৰুপদী, জীৱনটোক লৈ অলপ চিৰিয়াছ হ। চিৰিয়াছ? ঐ, চিৰিয়াছ হলে দেখোন মই হস্পিটেলত ভৰ্তি হ'ব লাগিব হা? কিন্তু কেতিয়াবা কিয় এনেকুৱা লাগে যেন নাৰীৰ কোনো ৰূপেই নাই, কোনো আকাৰ নাই, কোনো অস্তিত্ব নাই। আমাৰ চকু পানীবোৰ নাজানো কিয় ইমান লাজকৰীয়া, কাৰো আগতে ধৰা নিদিয়ে, কোনেও বোলে দেখাই নাপায়। জুইৰ সতে খেলাৰ সাহস নকৰিবি দ্ৰুপদী। কত যে সপোন, কত যে আশা, পিছে আমাৰ সপোনবোৰ হয় খন্তেকীয়া, ইমান সহজতে ভাঙি যায় নহয়। কিন্তু এনেকৈ সকলো শেষ হৈ যাব পাৰে জানো? শিৰত সেন্দুৰ লৈ যিদৰে আমি ৰঙা হ'ব পাৰোঁ, সেইদৰে তেজেৰে কাৰোবাৰ বুকু ৰাঙলিও কৰিব পাৰোঁ। একোৱে সলনি হোৱা নাই, দ্ৰুপদী আগতে যি আছিল এতিয়াও সেই ভুল কৰিছ তই, মই মহাভাৰতৰ দ্ৰুপদী নহয়, গতিকে আগতে যি হৈছিল সেয়া আৰু কেতিয়াও নহয়।